মই মেঘালী শৰ্মাই পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ আপোনালোক সকলোকে আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। কাপোৰযোৰ মাৰ বিয়াত পিন্ধা মেইন ছেট হয় আৰু এই কাপোৰযোৰ লৈয়ে মই এটা নতুন লুক ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰিছোঁ। তো ষ্টাৰ্ট কৰাৰ আগতে স্কিন প্ৰিপেৰেশ্যন বহুত দৰকাৰী, গতিকে তাৰে কাৰণে মই প্ৰথমতে এটা টোনাৰ ব্যৱহাৰ কৰিছোঁ। মই ছানস্ক্ৰীমটো এপ্লাই কৰি লৈছোঁ। আমাৰত ছানস্ক্ৰীমটো বহুত দৰকাৰী ষ্টেপ হয়, গতিকে এইটো স্কিপ কৰিব নালাগে। এইটো এপ্লাই কৰাৰ পাছত মই গুড ভাইবছৰ ভিটামিন ই মইশ্চাৰাইজাৰটো এপ্লাই কৰিছোঁ। মইশ্চাৰাইজাৰটো মেকআপৰ এটা ইম্পৰ্টেণ্ট ষ্টেপ হয়, গতিকে এইটো আমি স্কিপ কৰিবলৈ নালাগে কেতিয়াও। লং লাষ্টিং মেকআপৰ কাৰণে প্ৰাইমাৰটো গুৰুত্বপূৰ্ণ ষ্টেপ হয়, গতিকে মই ইউজ কৰিছোঁ লেকমেৰ ব্লাৰ পাৰফেক্ট মেকআপ প্ৰাইমাৰ। প্ৰথমতে আই মেকআপটো ষ্টাৰ্ট কৰিছোঁ আৰু মই এটা কনচিলাৰ লগাই লৈছোঁ আৰু ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। কনচিলাৰটো দুটা চকুতে লগাই লৈ ব্লেণ্ড কৰি ল'ব লাগিব। তাৰপাছত মই কম্পেক্ট পাউডাৰেৰে বেছটো ছেট কৰি লৈছোঁ। বেছটো ছেট কৰা বহুত দৰকাৰী, নহ'লে ক্ৰিজ লাইন পৰি যাব পাৰে। নেক্সট মই ব্ৰাউন কালাৰ এটা লৈছোঁ আৰু আইলিডত এপ্লাই কৰি লৈছোঁ। আইশ্বেড'টো এপ্লাই কৰি মই এডাল ব্লেণ্ডিং ব্ৰাছেৰে ভালদৰে আইশ্বেড'খিনি ব্লেণ্ড কৰি ল'ম। তাৰপাছত ডাৰ্ক পিংক আৰু লাইট পিংক কালাৰটো মিক্স কৰি মই আইলিডত অলপমান ডাৰ্ক কালাৰ পাবলৈ এপ্লাই কৰিছোঁ। এটা ছফ্ট আই লুক পাবলৈ ব্লেণ্ডিং বহুত দৰকাৰী হয়, গতিকে যিমান ভাল ব্লেণ্ডিং হ'ব সিমান ছফ্ট এটা আই লুক ক্ৰিয়েট হ'ব। তাৰপাছত আউটাৰ কৰ্নাৰটো ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। নেক্সট মই হাফ কাট ক্ৰিজ এটা ক্ৰিয়েট কৰিম, যাৰ বাবে মই ফ্লেট ব্ৰাছ এটাৰ সহায়েৰে কনচিলাৰটো লৈ ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। গল্ডেন শ্বিমাৰ এটা মই এপ্লাই কৰিবলৈ লৈছোঁ। আঙুলিৰ সহায়ত শ্বিমাৰটো মই কাট ক্ৰিজৰ ওপৰত প্লেচ কৰি ল'ম, যাতে পিগমেণ্টেশ্যনটো নোহোৱা হৈ নাযায়। আপোনালোকে গল্ডেন শ্বিমাৰৰ ঠাইত বেলেগ কালাৰ শ্বিমাৰো ব্যৱহাৰ কৰিব পাৰে নিজৰ ড্ৰেছযোৰৰ লগত মেচিং কৰি। তাৰপাছত মই ডাৰ্ক ব্ৰাউন আৰু পাৰ্পল কালাৰ এটা লৈ আউটাৰ কৰ্নাৰত ভালদৰে ব্লেণ্ড কৰি লৈছোঁ, যাতে কালাৰটো শ্বিমাৰৰ লগত ভালদৰে ব্লেণ্ড হৈ যায়, নহ'লে হাৰ্ছ লাইন থাকি যাব পাৰে। নেক্সট মই ব্লেক আইশ্বেড'ৰে এটা লাইনাৰ ক্ৰিয়েট কৰিছোঁ। আই লুকটো ইয়াতে শেষ হ'ল আৰু মই এতিয়া ফাউণ্ডেশ্যন লৈছোঁ নিজৰ স্কিন টনত মিলাই। ফ্লেট ব্ৰাছটোৰ সহায়ত গোটেই মুখখনতে ফাউণ্ডেশ্যনখিনি এপ্লাই কৰি লৈছোঁ আৰু এটা বিউটি ব্লেণ্ডাৰেৰে ব্লেণ্ড কৰিছোঁ। ব্লেণ্ডাৰটো পানীত তিয়াই লৈ ভালদৰে আঁতি লৈছোঁ আৰু তাৰপাছত ফাউণ্ডেশ্যনখিনি ব্লেণ্ড কৰি লৈছোঁ। তাৰপাছত মই এটা লাইট কালাৰ কনচিলাৰ লৈছোঁ আৰু হাইলাইটিং পইণ্টখিনিত লগাই লৈছোঁ আৰু ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। কনচিলাৰটো সদায় ফাউণ্ডেশ্যনতকৈ ওৱান শ্বেড লাইটাৰ হ'ব লাগে। বেছটো ছেট কৰাৰ আগতে মই নোজ কণ্ট্ৰ'ৰিং কৰি ল'ম। নাকটো অলপ দীঘল দেখাবলৈ নোজ কণ্ট্ৰ'ৰিং কৰা হয় আৰু এইটো মোৰ বিৰাটেই ভাল লগা ষ্টেপ হয়, নোজটো অলপমান দীঘল দেখায়। কণ্ট্ৰ'ৰিঙৰ পিছত মই কম্পেক্টেৰে মুখখন ছেট কৰি ল'ম। মই ফৰেভাৰ 52ৰ কম্পেক্ট পাউডাৰ ইউজ কৰিছোঁ। এইটো কম্পেক্ট পাউডাৰ বিৰাটেই ভাল হয়। মুখখন ছেটিং কৰাৰ পাছত মই আইব্ৰ'টো আঁকি ল'ম আৰু আইব্ৰ'টো আমি কেতিয়াও ব্লেক কালাৰেৰে ড্ৰ কৰিব নালাগে, আমি সদায় ব্ৰাউন কালাৰ ইউজ কৰিব লাগে, যাতে আইব্ৰ'টো দেখিবলৈ বেয়া নেদেখে। তাৰপাছত মই লৱাৰ লেছ লাইনত
কাজলটো এপ্লাই কৰি লৈছোঁ আৰু মই ব্যৱহাৰ কৰিছোঁ মেবলিনৰ কাজল। সদায় ক্ৰীম প্ৰডাক্ট ইউজ কৰাৰ পাছত আমি পাউডাৰেৰে ছেট কৰিব লাগে, সেইকাৰণে মই ব্লেক আই শ্বেডো এপ্লাই কৰি লৈছোঁ আৰু তাৰ পাছত মই মোৰ ফেচখন পাউডাৰ কণ্ট্ৰল কৰি লৈছোঁ। গৰমত ক্ৰীম, কণ্ট্ৰল বা ব্লাছ মই এভইড কৰোঁ, সেইকাৰণে পাউডাৰ প্ৰডাক্ট ইউজ কৰিছোঁ। আৰু এতিয়া মই লগাই ল'লোঁ ব্লাছ। আপোনালোকে যদি নেচাৰেল লুক বিচাৰিছে তেনেহ'লে পিচ কালাৰৰ ব্লাছটো এপ্লাই কৰিব পাৰে। ব্লাছৰ পিছৰ ষ্টেপটো হ'ল হাইলাইটাৰ আৰু মই চিক্স আৰু নোজত হাইলাইটাৰটো এপ্লাই কৰি লৈছোঁ। আৰু এয়া কথা কওঁতে আই মেকআপ আৰু বেছ মেকআপটো কমপ্লিট হৈ গ'ল। এতিয়া মই এটা লিপ লাইনাৰ এপ্লাই কৰিছোঁ। লিপ লাইনাৰটোৰ পাছত মই এটা লিপ ক্ৰিয়ন ইউজ কৰিছোঁ। আপোনালোকে নিজৰ হিচাপত লিপষ্টিকটো চেঞ্জ কৰি ল'বও পাৰে কালাৰটো। মই অলপমান ব্ৰাইট কালাৰে ব্যৱহাৰ কৰিছোঁ আজি। এইটো কমপ্লিট হৈ গ'ল। এতিয়া মই হেয়াৰ ষ্টাইলটো আৰু কাপোৰযোৰ পিন্ধি আহি আছোঁ। আৰু এইটো হ'ল মোৰ ফাইনেল লুক। মাৰ কাপোৰযোৰেৰে মোক বহুতেই বেছি ভাল লাগিছে। যিসকলে নতুনকৈ বিয়া হৈছে তেওঁলোকে এই লুকটো বিয়াৰ পিছত ক্ৰিয়েট কৰিব পাৰে, নহ'লে জোৰোণ বা যিকোনো অকেজনতো ক্ৰিয়েট কৰিব পাৰে। এয়াই আছিল মোৰ আজিৰ ভিডিঅ'। ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু যদি আপোনালোকে এনেকুৱা ধৰণৰ মেকআপ টিউটৰিয়েল চাই ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।